যোৱা দেওবাৰে দহ তাৰিখে মানে দহ আগষ্ট চিছৰ চিকিৎসা মহাবিদ্যালয়ৰ ডায়েলেচিছ কেন্দ্ৰত দুৰ্বৃত্তই এটা ঘটনা সংঘটিত কৰে আৰু তাত তেওঁলোকে অতৰ্কিতে সোমাই তাত আঠটাকৈ ডায়ালিচিছ মেচিন মেচিন মেচিনত ৰোহাৰ ৰ'দেৰে ভঙা চিঙা কাম কৰে গতিকে ঘটনাটো যেতিয়া গ পোহৰলৈ আহে চিকিৎসা মহাবিদ্যালয়ৰ যিজন প্ৰিঞ্চিপাল ডাঙৰীয়া তেওঁৰ লগে লগে বিষয়টো আমাক অৱগত কৰে আৰু লগে লগে আমি সেই অনু তাত সেইখন শিলচৰ মেডিকেল কলেজত গৈ আমি উপস্থিত হওঁ আৰু আমি লগে লগে ডগ স্কোৱাড ফৰেঞ্চিক আৰু তাৰ লগতে ফিংগাৰ প্ৰিণ্টছৰ জৰিয়তে আমি তাত আমাৰ অনুসন্ধান আৰম্ভ কৰোঁ আৰু অনুসন্ধান কালত জোৰ তদন্ত কৰাৰ পিছত আমি চৌব্বিছ ঘণ্টাৰ ভিতৰতে যি দুই দুজন ইয়াৰ লগত দুৰ্বৃত্ত বা কাল্পিত জড়িত হৈ আছে তেওঁ দুইজনকে আমি ধৰিবলৈ সক্ষম হৈছোঁ আৰু দুয়োজনক আমি সোধ পোছ কৰাৰ কালত তেওঁলোকে এই কথা স্বীকাৰ কৰিছে যে তেওঁলোকে এই ঘটনা সংঘটিত কৰিছে প্ৰথম কথা হ'ল তেওঁলোকে সেই ঠাইৰে যিটো ডায়েলিচিছ চেণ্টাৰ আছে সেই ডায়েলিচিছ চেণ্টাৰৰে এজন হ'ল হাউচ কিপিঙত কাম কৰা ব্যক্তি আৰু তেওঁৰ নাম হ'ল সমীৰ উদ্দিন আনচাৰী তেওঁ ঊনৈছ বছৰ বয়স তেওঁৰ ঘৰ হ'ল লালা হাইলাকান্দি তেওঁ এই ঘটনাটো সংঘটিত কৰিছে আৰু তেওঁৰ লগত সহযোগ কৰিছে আন এজন ব্যক্তি আৰু সেই ব্যক্তিজনৰ নাম হ'ল আলমগীৰ মিয়া তেওঁ টেকনিছিয়ান হয় আঠাইছ বছৰ বয়স আৰু তেওঁৰ ঘৰ হ'ল ত্ৰিপুৰা আৰু তেওঁ এপ'লো ডায়েলিচিছ ইউনিটৰ হৈ তাত তেওঁ কৰ্মৰত হৈ আছে গতিকে এই দুয়োজন ব্যক্তিয়ে এই ঘটনাটোৰ সৈতে জড়িত আৰু যিজনে এই ঘটনাটো ৰ'দৰ জৰিয়তে লোহাৰ ৰ'দেৰে মৰিয়াই এই আঠটা ডায়ালিচিছ মেচিন তেওঁ ভাঙিছে সেইকেইটা তেওঁ স্বীকাৰ কৰিছে আৰু তাৰ লগতে তাত থকা কম্পিউটাৰ আৰু প্ৰিণ্টাৰো তাত ধ্বংস কৰিছে সেইকেইটা কথাও তেওঁলোকে স্বীকাৰ কৰিছে আৰু তিনি মহলৰ ওপৰত থকা এই ডায়ালচিছ চেণ্টাৰটোত তাত চি চি টিভি নথকাৰ সুযোগ লৈ তেওঁলোকে এই ঘটনা সংঘটিত কৰিছে বৰ্তমান আমি তেওঁলোকক লৈ দূৰ তদন্ত চলাই আছো আৰু ঘটনাৰ আঁৰত আৰু যদি কোনোবা ব্যক্তি বা আৰু কিবা মটিভ বা নেক্সাছ যদি লুকাই আছে তাক উদ্ধাৰ কৰিবৰ কাৰণে আমি অহৰহ চেষ্টা কৰি আছো কিন্তু বৰ্তমানলৈকে এইটো আছে যে এই যিটো ঘটনাৰ এটা অমানৱীয় ঘটনা ডায়লিচিছ চেণ্টাৰৰ যি যিসকলত ৰোগীয়ে গৈ প্ৰতিদিনে চিকিৎসা লাভ কৰে সেই চিকিৎসা কেন্দ্ৰটোৰ ভিতৰত সোমাই আঠটাকৈ ডায়ালিচিছ মেচিন ধ্বংস কৰাৰ যিকেইজন ব্যক্তি মূল অভিযুক্ত ব্যক্তি দুইজনকে আমি আহ গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছো এতিয়া তেওঁলোকক আমি মাননীয় আদালতত ইতিমধ্যে প্ৰেৰণ কৰিছোঁ আৰু আদালতৰ পৰা আমি অনুমতি লৈ তেওঁলোকক আমি পুলিচ হেফাজত ৰাখিছো আৰু তেওঁলোকক আমি ইতিমধ্যে সোধ পোছ কৰি আছোঁ আৰু আমি আশা কৰিছোঁ যে ইয়াৰ সৈতে জড়িত আৰু যিসকল ব্যক্তি আছে আৰু যিসকল ব্যক্তিয়ে চিকিৎসা মহাদ বিদ্যালয়ৰ চৌহদত থাকি কিছুমান দালালি ধৰণৰ কাম কৰি আছে তেওঁলোকেও হয়তো ইয়াৰ লগত সম্পৰ্কিত থাকিব পাৰে সেইকাৰণে আমি জোৰ তদন্ত চলাই আছোঁ আৰু তেওঁলোকৰ বিৰুদ্ধেও আমি কঠোৰতম মানগত ব্যৱস্থা ল'বৰ কাৰণে তৎপৰ হৈ আছোঁ আৰু তাৰ লগতে আমি যিহেতুকে বিষয়টো অনুসন্ধান কৰিছোঁ আৰু সকলো ধৰণৰ স্থানীয় ৰাইজৰ দুৰ্গত ৰোগীসকলৰ পৰিয়ালৰ লোকেও আমাক সহযোগ কৰিছে আৰু তেওঁলোকে যিবিলাক বিষয় আমাৰ আগত দাঙি ধৰিছে বা অভিযোগ তেওঁলোকে দাঙি ধৰিছে সেই বিষয়বিলাক মুকলিভাৱে লৈ আমি তদন্ত চলাই আছোঁ আৰু এই যিটো তেওঁলোকৰ এটা এই চক্ৰই দুষ্কৃতিকাৰী চক্ৰই এই ঘটনা এটা অমানৱীয় এটা ঘটনা সংঘটিত কৰিলে আৰু এই চক্ৰটোৰ লগত জড়িত থকা আন যিসকল ব্যক্তিক আছে আমি আশা কৰিছো যে শীঘ্ৰেই তেওঁলোককো আমি কৰায়ত্ব কৰিব পাৰিম কি কাৰণে তেওঁলোকে এই ঘটনাটো সংঘটিত